বৰ্তমান মুহূৰ্তত তেওঁৰ স্বাস্থ্য অৱস্থাৰ বিষয়ে আমি অধিক খবৰ ল'বলৈ চেষ্টা কৰিম পোনপটীয়া সম্প্ৰচাৰত আমাৰ সাংবাদিক পাৰ্থ প্ৰতিম ঠাকুৰীয়া আছে পাৰ্থৰ ওচৰলৈ আহিছোঁ পাৰ্থ এই মুহূৰ্তত কিবা খবৰ লাভ কৰিছে নেকি মেদিনী আপুনি উল্লেখ কৰা অনুসৰি কালি যি অ পৰিস্থিতি আছিলে কালি যি দৈহিক অৱস্থা আছিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ অপৰিৱৰ্তিত অৱস্থাত আছে পুৱাৰ ভাগত আমি আহি উপস্থিত হৈছোঁ আৰু কালি যি সন্ধিয়া ভাগত যি ৰিপৰ্ট কৰিছিলে মেডিকেল ৰিপৰ্ট যি প্ৰদান কৰা হৈছিলে আৰু স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নিজে উপস্থিত হৈ তেখেতৰ স্বাস্থ্যৰ বুজ লৈ জি এম চি এইচৰ অধীক্ষক ডাক্টৰ অভিজিত শৰ্মাৰ সৈতে আলোচ কৰে আলোচ কৰাৰ পিছত তেওঁ আহি যি মন্তব্য প্ৰকাশ কৰিছিলে যে তেখেতক ডায়েলিচিছ কৰা হৈছিলে প্ৰায় আঢ়ৈমান বজাত ডায়ালিচিছ প্ৰক্ৰিয়া আৰম্ভ হৈছিলে আৰু প্ৰথম ভাগত প্ৰায় চাৰি ঘণ্টাৰ বাবে এই ডায়ালিচিছ প্ৰক্ৰিয়া কৰা হৈছিলে প্ৰথম যেতিয়া উল্লেখ কৰা হৈছিলে যে ডায়ালিচিছ কৰা হ'ব ডায়ালিচিছৰ বাবে ছঘণ্টা সময় নিৰ্ধাৰণ কৰা হৈছিলে কিন্তু তেওঁৰ স্বাস্থ্য যিহেতু অতি স্পৰ্শকাতৰ হৈছিলে অতি নাজুক হৈছিলে সেইটো বাবে তেওঁক চাৰি ঘণ্টা সময় প্ৰথমতে নিৰ্ধাৰণ কৰা হৈছিলে ডায়ালিচিছ প্ৰক্ৰিয়া সম্পন্ন কৰাৰ বাবে কিন্তু তেওঁৰ ৰেচপন্স বডি ৰেচপন্স ভাল পোৱাৰ বাবে পিছত ছঘণ্টা পৰ্যন্ত তেওঁৰ ডায়ালিচিছ কৰা হয় আৰু এই ডায়েলিচিছ প্ৰক্ৰিয়াৰ জৰিয়তে তেওঁৰ দেহত যি অতিৰিক্ত পানী জমা হৈছিলে সেই অতিৰিক্ত পানীৰ ছিক্স ফিফটি শ পঞ্চাছ মিলিলিটাৰ পানী অপ্ৰয়োজনীয় পানী উলিয়াবলৈ সক্ষম হয় ডক্টৰসকলে চিকিৎসকসকলে আৰু এইটো এটা পজিটিভ চাইন বুলি উল্লেখ কৰি থৈ গৈছিলে কালি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যেতিয়া তেওঁ নিজে আহি উপস্থিত হৈছিলে আৰু কালিৰ যি পৰিৱেশ আছিলে কালিৰ যি পৰিস্থিতি আছিলে তেওঁৰ যি দৈহিক অৱস্থা আছিলে পুৱাৰ ভাগত কিছু চকু মেলি তেওঁ সঁহাৰি জনোৱা বুলি কৈছিলে কিন্তু সন্ধিয়া ভাগত যি স্বাস্থ্যৰ চিকিৎসকসকলে যি তেওঁৰ বুজ লৈছিলে স্বাস্থ্যৰ তাৰপিছত কৈছিলে যে তেওঁ যিহেতু আনকনচিয়াছ অৰ্থাৎ অৱস্থিত অৱস্থাত আছে গতিকে হাত ভৰি লৰচৰ কৰা বা চকু টিপিওৱা আদি অতি সাধাৰণ কিন্তু যদিহে আজি ডায়েলিচিছ প্ৰক্ৰিয়া যি সম্পন্ন কৰাৰ পিছত আজি যদি তেওঁৰ স্বাস্থ্যৰ কিছু উন্নতি ঘটে তেনেহ'লে ক'ব পৰা যাব যে ইয়াৰ পৰৱৰ্তী কেনেকুৱা ধৰণে ডায়ালিচিছ প্ৰক্ৰিয়া অল্টাৰনেট ডে হিচাপত এদিন এৰি এদিন কৰা হ'বনে আজিৰ পৰা তেওঁলোকে কণ্টিনিউ কৰিব প্ৰত্যেক দিনে ডায়ালিচিছ প্ৰক্ৰিয়া কণ্টিনিউ কৰিব কালিৰ যি স্বাস্থ্যৰ যি অৱস্থা আছিলে তৰুণ গগৈ ডাঙৰীয়াৰ আঢ়ৈ বজাৰ পৰা কৰা ডায়ালিচিছ প্ৰক্ৰিয়া চাৰে আঠ ন বজাৰ ভিতৰত সম্পন্ন কৰাৰ পিছত যিখিনি মেডিকেল ৰিপৰ্ট সেই মেডিকেল ৰিপৰ্ট অনুসৰি পুৱাৰ ভাগৰ পৰা দুপৰীয়া ভাগলৈকে তেওঁৰ দেশত পটাছিয়ামৰ মাত্ৰা অধিক হৈ গৈছিলে এই পটাছিয়াম অতি জৰুৰী মানুহৰ স্বাস্থ্যৰ বাবে অতি উপকাৰী আৰু অতি প্ৰয়োজনীয় এক উপাদান কিন্তু যদিহে ইয়াৰ মাত্ৰা বাঢ়ি যায় তেনেহ'লে কাৰ্ডিঅলজিকেল বহুত সমস্যাৰ সৃষ্টি হ'ব পাৰে হৃদযন্ত্ৰৰ বহু সমস্যাৰ সৃষ্টি হ'ব পাৰে তেনেকুৱা ধৰণৰ মন্তব্য আমি পাইছিলোঁ কালি পটাছিয়ামৰ মাত্ৰা বাঢ়ি গৈছিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ আৰু তাৰপাছতে ডায়ালিচিছ প্ৰক্ৰিয়াক আৰম্ভ কৰা হৈছিলে আৰু কেইবাটাও ইয়াত গুৰুতৰ কেইবাটাও স্বাস্থ্যজনিত কেইবাটাও কাৰণ জড়িত হৈ আছে যিটো কাৰণতে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে এতিয়াও অসুস্থ হৈ আছে আৰু ইয়াতে উল্লেখ কৰিব লাগিব প্ৰায় চাৰি মাহ পূৰ্বে অৰ্থাৎ ছাব্বিছ আগষ্টত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া কভিডত আক্ৰান্ত হৈছিলে আৰু তাৰপিছতে তেওঁক জি এম চি এইচতে চিকিৎসাধীন কৰা হৈছিলে তাৰপিছত কভিডোত্তৰ সময়ছোৱাত তেখেত যিহেতু অসিতিপৰ এগৰাকী ব্যক্তি আশী উৰ্ধৰ ব্যক্তি গতিকে ক'ভিডত আক্ৰান্ত হোৱাৰ পিছত তেওঁ অতি দুৰ্বল হৈ পৰিছিলে শাৰীৰিক অৱস্থা শোচনীয় হৈ পৰিছিলে আৰু তাৰপাছতে ক'ভিড যেতিয়া আক্ৰান্ত হৈ সুস্থ হৈ ঘৰলৈ উভতিছিলে তাৰ পিছৰ যিখিনি ডিফিকাল্টিছ থাকে তাৰ তেওঁৰ শৰীৰত দেখিবলৈ পোৱা গৈছিলে আৰু অতি দুৰ্বল আৰু ৰেচপাইৰেশ্যনত অৰ্থাৎ শ্বাস প্ৰশ্বাসজনিত সমস্যাটো ভুগিছিলে আৰু এতিয়াও পালমনেৰী বিভাগ অৰ্থাৎ এইমছৰ যি পালমনেৰী বিভাগৰ যিগৰাকী এইচ অ'ডি আছে সেই এইচ অডি চিকিৎসকগৰাকীৰ তত্বাৱধানতে তেখেতৰ সৈতে কনচাল্ট কৰি থকা হৈছে পালমনেৰী বিভাগত যি ৰেছপাইৰেশ্যন যি উখান নিশত শ্বাস প্ৰশ্বাসজনিত সমস্যাত ভুগি আছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া এইমছৰ চিকিৎসকৰ বিশেষজ্ঞ চিকিৎসকৰ তত্বাৱধানতে তেওঁৰ চিকিৎসা প্ৰদান কৰি থকা হৈছে ঘনে ঘনে এইমছৰ চিকিৎসকসকলৰ সৈতে সংযোগ স্থাপন কৰি আছে জি এম চি এইচৰ চিকিৎসকৰ যি টীম এটা গঠন কৰি দিয়া হৈছিলে প্ৰায় দহ দহগৰাকী বিশেষজ্ঞ চিকিৎসকৰ এক টীম গঠন কৰি দিয়া হৈছিলে সেই টিম ছাব্বিছ আগষ্টৰ সময়ছোৱাতে গঠন কৰি দিয়া হৈছিলে তৰুণ গগৈ ডাঙৰীয়া যেতিয়া চিকিৎসাধীন হৈছিল প্ৰথমবাৰ ক'ভিডত আক্ৰান্ত হোৱাৰ সময়ছোৱাত আৰু সেই টিমটোৱে এতিয়ালৈকে তেওঁক চোৱা চিতা কৰি আছে প্ৰতি ঘণ্টাই ঘণ্টাই নিৰীক্ষণ কৰি আছে তেওঁৰ স্বাস্থ্যৰ পালছ ৰেট আদি বি পি আদি সকলোবিলাক তেওঁলোকে প্ৰতি ঘণ্টাৰ মূৰে মূৰে তেওঁলোকে পৰীক্ষা কৰি আছে আৰু আজি প্ৰায় নমান বজাত হয়তো মেডিকেল ৰিপৰ্ট প্ৰকাশ কৰিব জি এম চি এইচৰ অধীক্ষক ডাক্তৰ অভিজিত শৰ্মাই কিন্তু কালি যি নিশাৰ ভাগত ন চাৰে ন বজাৰ ভাগত যিখিনি আমি তথ্য সংগ্ৰহ কৰিছিলোঁ তৰুণ গগৈ ডাঙৰীয়া বৰ্তমান অপৰিৱৰ্তিত অৱস্থাতে আছিলে দিনৰ ভাগত যি পৰিৱেশ আছিল তাতকৈ তেওঁ